নমস্কাৰ আপোনালোকলৈ বুলি লৈ আহিছোঁ কেইটামান খুবেই গুৰুত্বপূৰ্ণ খবৰ ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে যদিহে আপুনি সঁচাকৈ এজন জুবিনদাৰ অনুৰাগী আৰু আপুনিও বিচাৰিছে যাতে জুবিনদাৰ ন্যায় পাওক তেনেহ'লে নিশ্চয়কৈ আপুনিও আপোনাৰ ছ'চিয়েল মিডিয়া হেণ্ডেলত হেচটেগ জাষ্টিছ ফৰ জুবিন গাৰ্গ নাইবা হেচ টেগ উই নিড জাষ্টিছ ফৰ জুবিন গাৰ্গ উইডিন টেইন ডেইজ লিখিবলৈ নাপাহৰিব আৰু আজিও এই ভিডিঅ'টোৰ তলতো হেচটেগ জাষ্টিছ ফৰ জুবিন গাৰ্গ বুলি লিখি দিব বৰ্তমান সময়ত বাক্সা জিলাত এক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে আৰক্ষীলৈ ৰাইজৰ ভয়ংকৰ শিলাবৰ্ষণ দলঙৰ তলত সোমাই নিজৰ প্ৰাণ ৰক্ষা কৰিবলগীয়া হৈছে আৰক্ষীয়ে ইয়াৰ লগতে আৰক্ষীয়ে শ্যাম কানু মহন্ত সকলক বাক্সা জিলাৰ কাৰাগাৰলৈ নিয়া হৈছিল এই আটাইকেইজন অভিযুক্তক বাক্সা জিলাৰ যি নতুন কাৰাগাৰ বনাই থকা হৈছে অৰ্থাৎ বাক্সা জিলাৰ কাৰাগাৰৰ সন্মুখতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে সিদ্ধাৰ্থ শৰ্মা শ্যাম কানুসহ পাঁচ অভিযুক্তলৈ শিলগুটি চেণ্ডেল বটল অৰ্থাৎ যোনে যি পাইছে সকলো নিক্ষেপ কৰিছে জুবিন অনুৰাগীয়ে চৈধ্য দিনৰ কাৰণে বাক্সা জিলা কাৰাগাৰৰ আলহী শ্যামকানু সিদ্ধাৰ্থ শৰ্মা চন্দীপন গাৰ্গ আৰু জুবিন গাৰ্গৰ দুই দেহৰক্ষীক চৈধ্য দিনৰ পাছতেই পুনৰ হাজিৰ কৰা হব আদালতত আৰু এই সন্দৰ্ভতে বাক্সা জিলাৰ যিসকল জুবিন অনুৰাগী আছে নাইবা জুবিন গাৰ্গৰ যি অনুৰাগীসকল আছে সেই অনুৰাগীসকলে বাক্সা জিলাত এই অভিযুক্তসকলক থাকিবলৈ নিদিওঁ বুলি শিলগুটি বটল চেণ্ডেল অৰ্থাৎ যোনে যি পাইছে সকলোবিলাক নিক্ষেপ কৰিছে বাক্সা জিলাৰ কাৰাগাৰৰ সন্মুখত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু আনহাতে কালভাৰৰ তলত আশ্ৰয় ল'বলগীয়া হৈছে আৰক্ষীয়ে বাক্সাৰ আৰক্ষীকো টাৰ্গেট কৰি ল'লে উত্তেজিত লোকসকলে কাৰণ আৰক্ষী বিষয়াসকলে জুবিন অনুৰাগীসকলক পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে অনুৰাগীসকলৰ ওপৰত লাঠি চালনা কৰিছিল আৰু ইতিমধ্যে জিলা কাৰাগাৰৰ বাহিৰত অধিক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱাৰ লগতে জ্বলাই দিয়া হৈছে দুখনকৈ আৰক্ষীৰ বাহন আৰু সেই অনুসৰি অনুসৰিয়েই আৰক্ষীয়েও শূন্যলৈ গুলীচালনা কৰিছে আনফালে জুবিন গাৰ্গৰ মৃত্যুৰ ঘটনাই জোকাৰি গৈছে ছিংগাপুৰক ধাৰাবাহিক ডিজিটেল আন্দোলনৰ প্ৰভাৱ পৰিছে ছিংগাপুৰতো নিজৰ ফেচবুক পেজ বন্ধ কৰিলে ছিংগাপুৰৰ প্ৰধানমন্ত্ৰীয়ে বন্ধ কৰি দিয়া হৈছে প্ৰধানমন্ত্ৰী লৰেন্স বঙৰ ফেচবুক পেজ কাৰণ জুবিন অনুৰাগীসকলে কালিৰে পৰা জাষ্টিছ ফৰ জুবিন গাৰ্গ বুলি যি ডিজিটেল আন্দোলনৰ আৰম্ভণি কৰিছিল আৰু লগতে ছিংগাপুৰৰ প্ৰধানমন্ত্ৰীকো সেই বাৰ্তা প্ৰেৰণ কৰিছিল যাৰ ফলস্বৰূপে ছিংগাপুৰৰ প্ৰধানমন্ত্ৰী লৰেন্স বঙৰ ফেচবুক পেজটি ইতিমধ্যেই বন্ধ কৰি দিয়া হৈছে আনফালে বিষক্ৰিয়া হোৱা নাছিল তথা পানীত ডুবি মৃত্যু হৈছিল জুবিন গাৰ্গৰ বুলি যি মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ তথ্য উল্লেখ থকা বুলি প্ৰকাশিত হৈ আছিল তথা বাতৰি ওলাইছিল সেই বাতৰি সম্পূৰ্ণ অসত্য বুলি এছ আই টিৰ মুৰববী মুন্না প্ৰসাদ গুপ্তাই ইতিমধ্যেই উল্লেখ কৰিছে সঁচাকৈ বাৰু জুবিন গাই ন্যায় পাবনে নাইবা এই যি কালপ্ৰীট আছে এই কালপ্ৰীডসকলে বাৰু প্ৰকৃততে কি শাস্তি পোৱা উচিত নাইবা আপুনি এই সন্দৰ্ভত কি ভাবে সেয়া আমাৰ তলৰ কমেণ্ট বক্সত লিখিবলৈ নাপাহৰিব লগতে আপোনাকো এবাৰ অনুৰোধ কৰিছোঁ যদিহে আপুনি এতিয়ালৈকে লিখা নাই তেনেহ'লে নিশ্চয়কৈ সামাজিক মাধ্যমত হেচট্ৰেগ জাষ্টিছ ফৰ জুবিন গাৰ্গ বুলি লিখিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহিছোঁ ধন্যবাদ